দুহেজাৰ ছাব্বিছত বিজেপিক পৰাভূত কৰিবৰ কাৰণে ৰাইজৰ দল অসম জাতীয় পৰিষদ আৰু অজিত ভূঞা বাহিনীকে আদি কৰি যিমানসমূহ শক্তি আছে প্ৰত্যেকটো শক্তিয়ে যদি একেলগ হয় দুহেজাৰ ছাব্বিছ চনৰ কাৰণে যদিহে তেওঁলোকে প্ৰিপেৰেশ্যন কৰে যে দুহেজাৰ ছাব্বিছত ওৱান ইজ টু ওৱান অনুপাতত যদিহে প্ৰাৰ্থী দিব পাৰে তেতিয়াহ'লে বিজেপিক পৰাভূত কৰিব পৰা যাব কাৰণ আঞ্চলিক শক্তিকে আৰু বেলেগ শক্তি আছে বুলি আমি নাভাবোঁ কাৰণ আঞ্চলিক শক্তিয়ে যিহেতু যথেষ্ট কাম কৰিব ভাবোঁ কাৰণ তেওঁলোকে ৰাইজৰ যিখিনি অভাৱ অভিযোগ আছে সেইখিনি তেওঁলোকেহে পূৰণ কৰিব পাৰিব কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে বিজেপি চৰকাৰখনে হাণ্ড্ৰেড পাৰ্চেণ্ট কাম কৰিব পৰা নাই তেওঁলোকে ফিফটি পাৰ্চেণ্টহে কাম কৰিছে আৰু এই ফিফটি পাৰ্চেণ্ট কাম যদি কৰিবলৈ হ'লে আঞ্চলিক শক্তি জড়িত হ'ব লাগিব কাৰণ আঞ্চলিক শক্তিয়েহে এই গোটেই কামখিনি যেনেধৰণে নিয়াৰিকে চলাই যাব লাগে যিখিনি মৰ্যাদা পাব লাগে অসমীয়াই যিখিনি মৰ্যাদা পাব লাগে সেইখিনি মৰ্যাদা আঞ্চলিক শক্তিৰ যোগেদি পোৱা যাব বুলি মই ভাবোঁ আজি লুৰিণজ্যোতি গগৈয়ে এই আঞ্চলিক শক্তি একেলগ হোৱাৰ ক্ষেত্ৰত কি ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আপোনালোক শুনিব বিচাৰিছোঁ শুনা হৈ আছে কিন্তু আমি গোটেই বিষয়টো আলোচনা বিলোচনা আমি কৰি আছোঁ বিশেষকৈ যোৱা কিছুদিনৰ আগত অজিত ভূঞা ডাঙৰীয়াৰ নেতৃত্বত আলোচনা হৈছিল তাতো আমি কথাটো আলোচনা কৰিছোঁ তেখেতসকলৰ অজিত ভূঞা ডাঙৰীয়াৰ যিটো মূল বিষয় যে আমি আঞ্চলিক দলসমূহ একেখন মঞ্চৰ অধীনলৈ আহিব লাগে কাৰণ এতিয়া বাকী মাৰ্চ কৰা ধৰণৰ কথা বতৰা কিমান সম্ভৱ হ'ব নহ'ব কাৰণ আদৰ্শগত কথা থাকিব এতিয়া সৰু সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ যিবোৰ আঞ্চলিক শক্তি যিবোৰ আছে সোণোৱাল কছাৰীসকলৰ সোণোৱাল কছাৰী গণমঞ্চ বা পাহাৰত অল পাৰ্টি হিলছ লিডাৰ্ছ কনফেডাৰেচন তেওঁলোক আমাৰ লগত চামিল হ'বলৈ তেওঁলোকে বিচাৰিব নে নিবিচাৰিব এইটো মূল কথা জাতীয়তাবাদ মানেতো অকল গগৈৰ ওপৰত নিৰ্ভৰ কৰি জাতীয়তাবাদ নহয় সকলো জাতি জনগোষ্ঠী ভাষা ভাষী সকলো পৰ্যায়ৰ পাহাৰ ভৈয়াম সকলোকে লৈ আমি জাতীয়তাবাদৰ ভেটিত তৈয়াৰ কৰিব লাগিব গতিকে সেই কথাটো বতৰাবোৰ আমি চাব লাগিব কোনটো বেছি গণতান্ত্ৰিক কোনটো বেছি বিজ্ঞানসন্মত সেইটোৰ ওপৰত ভিত্তি কৰি সিদ্ধান্ত হ'ব কাৰণ অজিত ভূঞা ডাঙৰীয়াই যিটো তেওঁ আহ্বান কৰিছে যে সকলো আঞ্চলিক শক্তি ক্ষুদ্ৰ ক্ষুদ্ৰ শক্তিসমূহ য'ৰ য'ৰ নিজৰ নিজৰ আঞ্চলিক তেওঁলোকৰ চিনাকি আছে আইডেণ্টিটি আছে তেওঁলোককো ল'ব লাগে লৈ এখন মঞ্চ বনাব লাগে এইটো মোৰ চাইণ্টিফিক আৰু এইটোত মই ইতিমধ্যে সমৰ্থন আগবঢ়াইছোঁ গতিকে বাকী দুটা দলৰ দলকেন্দ্ৰিক গোটেই কথাটো নহয় আমি সকলো অসমৰ সমগ্ৰ অসমৰ পাহাৰ ভৈয়াম উজনি নামনি সকলো খিলঞ্জীয়া জাতি জনগোষ্ঠীক এক কৰি কেনেকৈ জাতীয়তাবাদ মঞ্চলৈ আনিব পাৰোঁ এইটো হৈ গ'ল সময়ৰ আহ্বান এইটো হৈ গ'ল মূল বিষয় তাৰ কাৰণে যদি সম্ভৱ মঞ্চৰ যোগেদি একেখন মঞ্চত থিয় হ'ব লাগিব বিভিন্ন নিজৰ নিজৰ আদৰ্শ একেৰাখি নিজৰ নিজৰ চিনাকি একেৰাখি গতিকে এই কথা বতৰাবোৰ আমি পাতিব লাগিব কাৰণ আমি আজি সোণোৱাল কছাৰী গণমঞ্চক আমাৰ মাজলৈ আহি যাওক এই বুলিওতো আমি ক'ব নোৱাৰোঁ তেওঁলোকক এই স্বাধীনতা দিবলৈ কথা বতৰা পাতিবলৈ গতিকে এইবোৰ বিষয়ে আমি আলোচনা বিলোচনা কৰাৰ প্ৰয়োজনীয়তা আছে পৰ্যালোচনা কৰাৰ প্ৰয়োজনীয়তা আছে তাৰ ওপৰত ভিত্তি কৰি পৰৱৰ্তী দিনসমূহত আমি কথা বতৰাবোৰ আগবাঢ়ি গ'ল